আগে আগে বাহন, পিছে পিছে এশিঙিয়া। মানস রাষ্ট্রীয় উদ্যানত পুনৰ গড়ৰ সূচা। এইবাৰ বনকৰ্মীৰ বাহনলৈ তীব্র সূচা গড়ৰ। মানস রাষ্ট্রীয় উদ্যানৰ বাহবাৰীৰ ৰেঞ্জত দেখা গল এই দৃশ্য। মানসৰ মথনগুৰি বাহবাৰী পথত গড়ৰ আক্ৰমণৰ পৰা প্ৰথমতে ৰক্ষা কৰিল বনকৰ্মীৰ বাহনখন। কর্তব্যরত অবস্থান থকা বনকর্মীর এখন বাহনলৈ তীব্র বেগত সূচালয় এটি প্রকাণ্ড করে। অবশ্যে চালকর তৎপরতার বাবে বনকর্মী সকলক ক্ষতি করিব নোৱাৰিলে গড়টোৱে। মুছলপুরৰ পৰা মনোহর রাজবক্সী রিপোর্ট, News18 অসম নর্থ ইস্ট। আগে আগে বাহন, পিছে পিছে এশিঙিয়া। মানস রাষ্ট্রীয় উদ্যানত পুনৰ গড়ৰ সূচা। এইবাৰ বনকৰ্মীৰ বাহনলৈ তীব্র সূচা গড়ৰ। মানস রাষ্ট্রীয় উদ্যানৰ বাহবাৰীৰ ৰেঞ্জত দেখা গল এই দৃশ্য। মানসৰ মথনগুৰি বাহবাৰী পথত গড়ৰ আক্ৰমণৰ পৰা প্ৰথমতে ৰক্ষা কৰিল বনকৰ্মীৰ বাহনখন। কৰ্তব্যৰত অৱস্থাত থকা বনকৰ্মীৰ এখন বাহনলৈ তীব্র বেগত সূচালৈ এটি প্ৰকাণ্ড কৰে। অৱশ্যে চালকৰ তৎপৰতাৰ বাবে বনকৰ্মীসকলক ক্ষতি কৰিব নোৱাৰিলে গড়টোৱে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবক্সীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।